ইডিৰ মুখত আকৌ ছাই খানিলে উচ্চতম ন্যায়ালয়ে। প্ৰতিশোধ পূৰণৰ বাবে কেন্দ্ৰীয় সংস্থাসমূহক আৰু কিমান ব্যৱহাৰ কৰিব বিজেপি চৰকাৰে আৰু কিমানৰ ওপৰত ভুৱা গোচৰ জাপি দিব এইখন চৰকাৰে। ভুৱা বুলি প্ৰমাণিত হৈছে বিজেপিয়ে জাপি দিয়া ইটোৰ পিছত সিটোকৈ গোচৰ। ভুৱা বুলি প্ৰমাণিত হ'ল বিজেপিয়ে কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী ডি কে শিৱকুমাৰৰ ওপৰত জাপি দিয়া গোচৰ। ইটোৰ পিছত সিটোকৈ ভুৱা বুলি প্ৰমাণিত হৈছে বিৰোধীৰ ওপৰত বিজেপি চৰকাৰে জাপি দিয়া গোচৰ আৰু অভিযোগ। শেহতীয়াকৈ দিল্লী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন অধ্যাপক জি এন ছাই বাবাৰ ওপৰত মাওবাদী বুলি বিজেপি চৰকাৰে জাপি দিয়া ৰাষ্ট্ৰদ্ৰোহৰ গোচৰটোক ভুৱা বুলি ৰায় প্ৰদান কৰিছিল বম্বে উচ্চ ন্যায়ালয়ে। ইয়াৰ পিছত উচ্চতম ন্যায়ালয়ে ভুৱা বুলি ঘোষণা কৰিছে বিজেপিয়ে কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী ডি কে শিৱকুমাৰৰ ওপৰত জাপি দিয়া আৰ্থিক কেলেংকাৰীৰ গোচৰ। উল্লেখ্য যে 2017 চনত ডি কে শিৱকুমাৰৰ বিৰুদ্ধে কৰ ফাঁকি আৰু ধনৰ লেনদেনৰ অভিযোগ উত্থাপন হৈছিল। ইয়াৰ ভিত্তিত 2018 চনত বলবৎকাৰী সঞ্চালকালয় চমুকৈ ইডিয়ে তেওঁৰ ঘৰত তালাচী অভিযান চলাইছিল। কংগ্ৰেছৰ নেতাজনৰ ঘৰৰ পৰা নগদ 300 কোটি টকা উদ্ধাৰ হোৱা বুলি দাবী কৰিছিল ইডিয়ে। 2019 চনৰ ছেপ্টেম্বৰ মাহত ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল শিৱকুমাৰক। অৱশ্যে দিল্লী উচ্চ ন্যায়ালয়ে জামিনত মুকলি কৰি দিছিল নেতাগৰাকীক। মঙলবাৰে ন্যায়াধীশ অনিৰুদ্ধ বসু আৰু ন্যায়াধীশ বেলায়ন ত্ৰিবেদীৰ বিচাৰপীঠে কয় যে ইডিয়ে আইনী পদ্ধতি অনুসৰণ কৰি দাখিল কৰা নাছিল অভিযোগনামা। এই ৰায় প্ৰদান কৰি ন্যায়ালয়ে খাৰিজ কৰে ডি কে শিৱকুমাৰৰ বিৰুদ্ধে থকা ইডিৰ অভিযোগ। এই ৰায়দানৰ পিছতে এতিয়া কংগ্ৰেছে আক্ৰমণ কৰিছে বিজেপিক, ওলাই পৰিছে বিজেপিৰ আচল স্বৰূপ। ইয়াৰ পিছতে এটা কথা স্পষ্ট হৈ পৰিছে যে বৰ্তমান বিজেপিৰ বিৰোধী চাফাই অভিযানত ব্যস্ত হৈ পৰিছে দেশৰ নিৰাপত্তাত থকা কেন্দ্ৰীয় সংস্থাসমূহ। বিজেপিৰ নেতাই কৰা সকলো কেলেংকাৰীৰ ফালে পিঠি দি বিৰোধীক টেটু চেপা দিয়াটো যেন অভ্যাসত পৰিণত হৈছে এই সংস্থাসমূহৰ। লক্ষণীয়ভাৱে কেলেংকাৰী কৰা বিৰোধী লোকৰ তদন্ত তেতিয়ালৈকে চলে যেতিয়ালৈকে তেওঁলোকে বিজেপিত যোগদান নকৰে। বিজেপিত যোগদান কৰিলেই তদন্তৰ যৱনিকা পৰে কেন্দ্ৰীয় সংস্থাসমূহৰ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য অপিনিয়ন।